আই পি এল খোৱাৰ কিমান দিনৰ পিছত মাহেকীয়া হয় আই পি এলৰ পৰা হেল্ল'পূৰ্ণ বিষয় লৈ আপোনালোকৰ ওচৰলৈ আহিছো আজি মই এই ভিডিঅ'ৰ যোগেদি আই পি এল খোৱাৰ কিমান দিন পিছত মাহেকীয়া হয় আৰু লগতে এই আই পি এল খোৱাৰ ফলত যিবিলাক চাইড ইফেক্ট হয় তাৰ পৰা বচাৰ উপায় কি এই গোটেইখিনি কথা আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম বন্ধুসকল মোলৈ বহুতেই প্ৰশ্ন কৰিছে তেওঁলোকে জানিব বিচাৰিছে এই আই পি এল খোৱাৰ কিমান দিন পিছত মাহেকীয়া হয় কাৰণ কিছুমানৰ দুই সপ্তাহ

টেবলেট ইয়াত লিভনৰ জেস্ট্রল 1.5 ফাইভ মিলিগ্রাম থাকে অর্থাৎ ই এটা স্ট্রং হৰমনেল টেবলেট বন্ধুসকল এই মহিলা এগৰাকীৰ যে প্ৰতি মাহে মাহেকীয়া হৈ থাকে আৰু লগতে মহিলাগৰাকী যে পাৰে তাৰ কাৰণ এইটোৱে যে মহিলা গৰাকীৰ শৰীৰত এটা নিৰ্দিষ্ট পৰিমানৰ হৰমন থাকে আৰু এই হৰমন বিলাকে নিজা নিজা কাম কৰি থাকে বিশেষকৈ মহিলাগৰাকীৰ গাত ইষ্ট্ৰজেন আৰু প্ৰজেষ্টেৰণ নামৰ সদবিধ হৰমন থাকে যাৰ কাৰণে মহিলাগৰাকীৰ মাহেকীয়া হয় বা মহিলাগৰাকীয়ে সন্তান এটা জন্ম দিব পাৰে পেটত সন্তানটো ৰাখিব পাৰে বা অভলেশ্যন হয় এই সকলোবিলাক এই হৰমনৰ কাৰণে হয় এটা নিৰ্দিষ্ট পৰিমাণৰ থাকে কিন্তু যেতিয়া এই হৰমন বিলাক অলপ তল ওপৰ হয় অলপ বেছি হয় বা কমি যায় তেতিয়া অলপ খেলি মেলি সৃষ্টি হৈ যায় ঠিক একেদৰে বন্ধুসকল এই যে আমি টেবলেটটো দিছোঁ এইটো এটা ষ্ট্ৰং হৰমনেল টেবলেট মহিলাগৰাকীক যেতিয়া এই হৰমনটো আমি খাব দিওঁ তেতিয়া মহিলাগৰাকীৰ গাত এই হৰমনৰ লেভেলটো বাঢ়ি যায় অৰ্থাৎ অলপ মহিলাগৰাকীৰ গাত হৰমনটো অলপ খেলি মেলি হৈ যায় যাৰ কাৰণে মহিলাগৰাকীৰ অভোলেশ্যন নহয় অৰ্থাৎ মহিলাগৰাকীয়ে কাৰোবাৰ লগত সম্পৰ্ক কৰিলেও তেওঁৰ অভলেশ্যন নহয় অৰ্থাৎ সন্তান জন্ম নহয় অৰ্থাৎ

মেজ হবৰ দিনাখনৰ পৰা আৰম্ভ কৰি এই পোন্ধৰ দিনৰ ভিতৰত প্ৰথম পোন্ধৰ দিনৰ ভিতৰত যদি মহিলাগৰাকীয়ে সেই আই পি এলটো খায় তেনেহলে দুইৰ পৰা পাঁচ দিন ভিতৰতে তেওঁৰ এম চি হ'ব যদি মাহেকীয়া হোৱাৰ পৰা পোন্ধৰ দিন এই পোন্ধৰ দিনৰ ভিতৰত পোন্ধৰ দিনৰ ভিতৰত যদি সেই মহিলাগৰাকীয়ে এই আই পি এলটো খায় তেনেহ'লে দুইৰ পৰা পাঁচ দিন ভিতৰতে তেওঁৰ মাহেকীয়া হ'ব আৰু লগতে মনত ৰাখিব যে এইখিনি সময়ত তেওঁ যদি খায় তেওঁৰ মাহেকীয়াটো সোনকালেতো হ'বয়ে আৰু লগতে তেওঁৰ ব্লিডিংটো অলপ কমকৈ হয় তেওঁৰ যিটো ৰক্ত বাহিৰ হয় খুব কমকৈ হয় জাষ্ট অকমান হয় কিন্তু চ' আপোনালোকে মনত ৰাখিব লগা কথা এইটোৱে যে প্ৰথম পোন্ধৰ দিনৰ ভিতৰত যদি খাই মহিলাগৰাকী এই টেবলেটটো ছেকেণ্ড পোন্ধৰ দিনৰ ভিতৰত অৰ্থাৎ ষোল্লৰ পৰা আৰম্ভ কৰি এই ত্ৰিশ দিনৰ ভিতৰত যদি এই মহিলাগৰাকী সেই আই পি এল টেবলেটটো খাইছে তেনেহলে তেওঁৰ কিন্তু পিৰিয়ডটো হোৱাত অলপ দেৰি হ'ব আৰু লগতে এই পিৰিয়ডটো হোৱা দিলেই হোৱাৰ লগে লগে

সোনকালে হয় ব্লিডিংটো কমকৈ হয় ছেকেণ্ড পোন্ধৰ দিনত যদি খাই তেওঁ দেৰিকে হ'ব মাহেকীয়াটো দেৰিকৈ হব আৰু লগতে ব্লিডিংটো অলপ বেছিকৈ হ'ব আপোনালোকে নিশ্চয় এই কথাটো বুজি পালে যে যদি প্ৰথম পোন্ধৰ দিনত খাই তেনেহ'লে দুই তিনিদিনৰ বা চাৰি পাঁচ দিনৰ ভিতৰত তেওঁৰ এম চি হ'ব আৰু লগতে যদি তেওঁৰ ছেকেণ্ড পোন্ধৰ দিনৰ ভিতৰত খায় তেনেহলে তেওঁৰ এম চি হোৱাত অলপ দিলেই হ'ব আৰু এজ এ হল যদি কওঁ তেনেহ'লে তেওঁৰ টেবলেটটো যেতিয়া খাব টেবলেটটো খোৱাৰ তেওঁৰ তিনি সপ্তাহৰ ভিতৰত তেওঁৰ এম চি হ'বই এতিয়া আমি বুজি পালো যে মহিলাগৰাকী আই পি এল খোৱাৰ কিমান দিন পিছত মাহেকীয়া হয় সেই কথাটো আমি বুজি পালো যদি কিবা কাৰণত নহয় তেওঁৰ এক্সপেক্টেড যিটো ডেট আছিল যিটো ডেটত তেওঁৰ মাহেকীয়া হ'ব লগা আছিল সেই ডেটতকৈ যদি তেওঁৰ সাতদিন বা দহ দিন হৈ যায় তেনেহ'লে আপোনালোকে কিন্তু এটা টেষ্ট কৰি চাব প্ৰেগনেঞ্চি টেষ্টটো কৰি চাব আৰু এই টেবলেটটো ফেইলো হ'ব পাৰে হয়তো কাম নকৰিব পাৰে এইটো কিন্তু হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টি নাথাকে এইট্টি টু নাইণ্টি পাৰ্চেণ্ট সেই ইয়াৰ গেৰাণ্টি থাকে যদি যিটো ডেটত হ'ব লাগে তাতকৈ যদি দহ দিন বা সাত দিন বাঢ়ি গৈছে তেনেহ'লে আপোনালোকে সেই প্ৰেগনেঞ্চি টেষ্টটো কৰি চাব প্ৰেগনেঞ্চি টেষ্ট কেনেকৈ কৰে আপোনালোকে নিশ্চয় জানে যদি নাজানেও ইয়াৰ ওপৰত মোৰ ভিডিঅ' আছে আপোনালোকে সেইটো চাব পাৰিব চব এই আই পি এল খোৱাৰ পিছত যিটো চাইড ইফেক্ট হয় আপোনালোকে যদি এটা টেবলেটটো খাই তথাপি কিন্তু চাইড ইফেক্ট হব কাৰণ হৰ্মনেল ইম্ব হবই আপোনালোকৰ মাহেকীয়া ডেটটো অলপ বাঢ়ি যাবই আৰু লগতে আপোনালোকৰ নেক্সট দুমাহ বা তিনিমাহলৈ কিন্তু আপোনালোকৰ ই মেইনছটো অলপ ইৰেগুলাৰ হ'ব গতিকে ছাইড এফেক্ট হ'বই আৰু সেই চাইড এফেক্টৰ পৰা বচাৰ কাৰণে আপোনালোকে দুটামান ঔষধ খাব লাগিব সেই ঔষধকেইটাৰ নাম মই আপোনালোকক কৈ আছোঁ প্ৰথম কথা হ'ল বন্ধু অকল আপোনালোকে মনত ৰাখিব এই টেবলেটটো যদি আপোনালোকে তিনিদিন পিছত খায় অৰ্থাৎ বাসত্তৰ ঘণ্টাৰ পিছত যদি খায় তেনেহ'লে কিন্তু এই কাম নকৰিবও পাৰে আৰু ইয়াৰ উপৰিও এই টেবলেটটো খোৱাৰ পিছত লগে লগে যদি আপোনালোকৰ বমি হৈ যায় যিহেতু এই টেবলেটটো ওলাই গৈছে বমিত ওলাই যাবও পাৰে গতিকে আপোনালোকক কাম নকৰিবও পাৰে ইয়াৰ পিছত হ'ল যদি মহিলাগৰাকীৰ খুব ওজনটো বেছি হয় সত্তৰ আশী কেজি ও ওজনৰ হয় তেনেহ'লে এই টেবলেটটোৰ যিটো দৈজ আছে ওৱান পইণ্ট ফাইভ মিলিগ্ৰাম থাকে সেইখিনি কিন্তু মহিলাগৰাকী কাম নকৰিবও পাৰে এই তিনিটা কথা আপোনালোকে মনত ৰাখিব চ' বন্ধুকল আহক আমি এইবাৰ কথা পাতো এই আই পি এল হোৱাৰ ফলত আপোনালোকৰ যি চাইড এফেক্ট হ'ব তাৰ পৰা বচাৰ উপায় কি বন্ধুকল এই যে কথাখিনি মই কম এইবিলাক কোনো কিতাপত কিন্তু লিখা নাই এইবিলাক এক্সপেৰিয়েঞ্চ আৰু ৰিচাৰ্ছৰ ওপৰত নিৰ্ভৰ কৰে যদি আপোনালোকে এটাও এই টেবলেটটো খাইছে কেতিয়াবা যদি আপোনালোকে এই টেবলেটটো খাইছেও তেনেহ'লে যি চাইড এফেক্ট হ'ব তাৰ পৰা বচাৰ কাৰণে হয় এম টু টুৱেন টেবলেট বা চিৰাপ বা ইফ কেয়াৰ চিৰাপ আপোনালোকে দুয়োটাৰ যিকোনো এটাই ল'ব পাৰে সাধাৰণতে ইয়াৰ ড'জটো হ'ল দুই চামুচকৈ দিনত তিনিবাৰকৈ আপোনালোকে এমাহলৈ খাব লাগিব কমপ্লিট কিন্তু এমাহ আপোনালোকে খাবই লাগিব যদি আপোনালোকে এটা টেবলেট খাইছে তাৰ ছাইড এফেক্টৰ পৰা বাচিবলৈ আপোনালোকে এমাহ খাব লাগিব হয়তো দুটা বা তিনিটা বটল আপোনালোকে খাব লাগিব পাৰে কণ্টিনিউ আপোনালোকে এমাহ খাব আৰু এনেও যদি আপোনালোকে এই বটলটো যিকোনো এটা যদি খাই থাকে কোনোবা মহিলাই যদি এই এম টো টেনবা ইফ কেয়াৰ খাই থাকে তেনেহ'লে আপোনালোকৰ কোনো সমস্যা নাই এইবিলাক খালে আপোনালোকৰ মাহেকীয়াবিলাক ৰেগুলাৰ হ'ব কাৰোবাৰ যদি ইৰেগুলাৰ এম চিৰ সমস্যা আছে এইবিলাক খালে কিন্তু আপোনালোকৰ ৰেগুলাৰ হ'ব খাব পাৰে চাইড এফেক্ট কিন্তু মাহেকীয়া হয় আজিৰ এই ভিডিঅ'টো প্ৰতিগৰাকী মহিলাৰ কাৰণে প্ৰতিগৰাকী ছোৱালীৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ আপোনালোকে যিমান পাৰে আপোনালোকৰ প্ৰতিগৰাকী বান্ধৱীৰ হোৱাটছআপত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৱে এই কথাখিনি গম পাইভিন এনেকুৱা ধৰণৰ চৰকাৰী ভিডিঅ' এনেকুৱা ধৰণৰ মেডিকেল ইনফৰ্মেশ্যন আপোনালোকে যদি ভৱিষ্যতে পাব বিচাৰে তেনেহ'লে আমাৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব পাৰে ফ্ৰেন্স আজিলৈ মানে ধন্যবাদ